এইটো এটা উল্লেখযোগ্য আৰু গুৰুত্বপূৰ্ণ পদক্ষেপ, কাৰণ আমাৰ প্ৰথমখন সভাত আপোনালোক আছিলেই। সেইখন সভাত প্ৰায় আটাইকেইটা দল আহিছিল, দুটা দলৰ বাদে অহা কথা নাছিল অৱশ্যে তেওঁলোকৰ তেতিয়া, কাৰণ সৰ্বভাৰতীয় পৰ্যায়ত বুজাবুজি অবিহনে ইয়াত কংগ্ৰেছৰ কিছু অসুবিধা আছে। এতিয়া কিন্তু তৃণমূল কংগ্ৰেছ আহিব বুলি মই গম পাইছোঁ। কংগ্ৰেছে যিহেতু সভাখন আহ্বান কৰিছে আৰু ইয়াৰ যি ইনচাৰ্জ সাধাৰণ সম্পাদক AICCৰ জিতেন্দ্ৰ সিং, সেইটো এটা গুৰুত্বপূৰ্ণ কথা। আৰু আজি সংখ্যা বাঢ়িছে বুলি মই খবৰ পাইছোঁ, আৰু দুই এটা দলে আহিব বুলি কথা দিছে। আৰু যদি কোনোবা নাহেও বা অহা নাই, সময়ত আহিবলৈ নিশ্চয় তেওঁলোকে প্ৰয়োজন অনুভৱ কৰিব, কাৰণ দেশত যিটো অৱস্থা এতিয়া, বিজেপিৰ ভিতৰৰ পৰাই আনকি বহু প্ৰশ্নৰ উদয় হৈছে। সত্যপাল মালিকৰ দৰে এসময়ৰ বিজেপিৰে নেতা, তেওঁ স্পষ্টবাদী, সাহসী, তেওঁ যিবোৰ অভিযোগ এতিয়া উত্থাপন কৰিছে, তেওঁ কৈছে যে এই ভুল মানুহৰ হাতত শাসন পৰিছে, আৰু আমি যদি ঐক্যবদ্ধ নহওঁ বিৰোধী, তেতিয়াহ'লে এইটো আমি কৈ থকা কথাটো আৰু নাইয়ে, আমি বহুত দিনৰ পৰা কৈ আছোঁ। মইতো যোৱা নিৰ্বাচনতো যথেষ্ট যত্ন কৰিছিলোঁ, যথেষ্ট সফলো হৈছিলোঁ, নানান কাৰণত সেই সফলতা চৰকাৰ গঠনৰ ফালে নগ'ল। কিন্তু এইবাৰ এটা শুভ লক্ষণ যে মই ভাবোঁ, আজি কি আলোচনা হয় আপোনালোকে গম পাব, কিন্তু মই ভাবোঁ যে এটা কমন মিনিমাম এজেণ্ডা ভিত্তিত এই ঐক্য গঢ়ি তুলিব লাগে, এটা ৰাষ্ট্ৰীয় পৰ্যায়ত, এটা ৰাজ্যিক পৰ্যায়ত।